নমস্কার বন্ধু। সকল সকলোকে আপোনাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আহক আজি আমি জানো ফেক্টছ এবাউট নেপাল। নেপাল এখন আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ। নেপালত প্ৰধানত হিন্দু ধৰ্মাৱলম্বী লোক বেছিকৈ বসবাস কৰে। পৃথিৱীৰ ভিতৰতে একমাত্ৰ হিন্দু ধৰ্মাৱলম্বী ৰাষ্ট্ৰ হৈছে নেপাল, অৰ্থাৎ সৰ্বাধিক হিন্দু ধৰ্মাৱলম্বী লোক বসবাস কৰা ৰাষ্ট্ৰ হৈছে নেপাল। নেপালত গণতন্ত্ৰ প্ৰতিষ্ঠা হৈছিলে 2008 চন আৰু নেপালৰ ৰাজধানী হৈছে কাঠমাণ্ডু। কাঠমাণ্ডু নেপালৰ আটাইতকৈ ডাঙৰ চহৰ আৰু নেপালৰ জনসংখ্যা হৈছে 2.7 কোটি আৰু নেপালৰ মুদ্ৰা নেপালীজ ৰূপী। চৰকাৰী ভাষা হৈছে নেপালী। নেপালক চৰকাৰীভাৱে ফেডাৰেল ডেম'ক্ৰেটিক ৰিপাব্লিক অৱ নেপাল বুলি জনা যায়। পৃথিৱীৰ ভিতৰতে জনসংখ্যাৰ ক্ষেত্ৰত 49তম বৃহৎ ৰাষ্ট্ৰখন হৈছে নেপাল আৰু পৃথিৱীৰ ভিতৰতে মাটিকালিৰ ক্ষেত্ৰত সৰ্ববৃহৎ 93তম ৰাষ্ট্ৰখন হৈছে নেপাল। নেপালৰ নেশ্যনেল বাৰ্ড হৈছে হিমালয়ান মনাল আৰু ফ্লাৱাৰ হৈছে ৰডোডেনড্ৰন। ৰডোডেনড্ৰন এপাহ অতি ধুনীয়া ফুল। নেপালত বহুত নদী দেখিবলৈ পোৱা যায়, তাৰ ভিতৰত কেইখনমান উল্লেখযোগ্য নদী হৈছে কাংকানী, অৰুণ, কোচি নদী, নিচি নদী, লিকু নদী, তামোৰ নদী ইত্যাদি। নেপালত প্ৰধানত বিভিন্ন ধৰণৰ পূজা উৎসৱ পাৰ্বণ অনুষ্ঠিত কৰা হয়। তাৰে ভিতৰত কৃষ্ণ পূজা, দশেইন, ছট, বিস্কা যাত্ৰা, চিটি যাত্ৰা, নাগ পঞ্চমী অতি উল্লেখযোগ্য। আৰু নেপালে ভাৰতবৰ্ষ, চীন আৰু ভূটানৰ সৈতে ইয়াৰ সীমা শ্বেয়াৰ কৰে। আজিৰ ভিডিঅ'টো ইমানখিনিয়েই। ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো বেলেগলৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।